নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মোৰ হাতত এটা প্ৰজেক্ট আছে আৰু এই প্ৰজেক্টটোৰ ভিতৰত কি কি আছে এই সকলোবিলাক তোমালোকক দেখুৱাম। তাৰ আগতে মই কেইটামান কথা তোমালোকৰ আগত কৈ ল'ব লৈছোঁ। উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ভূগোল বিষয়ৰ প্ৰেক্টিকেল থাকে আৰু জিঅ'গ্ৰাফীৰ প্ৰেক্টিকেল হৈছে 30 নম্বৰ। এই 30 নম্বৰৰ 20 নম্বৰ আহে প্ৰেক্টিকেল বুকৰ পৰা। প্ৰেক্টিকেল বুকত আমি যিবিলাক মেথেমেটিক্স কৰোঁ, যিবিলাক গ্ৰাফ আঁকো, সেইবিলাকৰ পৰা আমাৰ প্ৰশ্ন আহে 20 নম্বৰ, আৰু 10 নম্বৰ আহে এই প্ৰজেক্টটোৰ পৰা। প্ৰজেক্টটো আমি লিখি ছাবমিট কৰিলেই হৈ গ'ল আৰু তাৰ বিষয়ে বেলেগ একো কৰিবলগীয়া প্ৰেক্টিকেলৰ পৰীক্ষাৰ দিনালৈকে নাথাকে। গতিকে যিহেতু আমি পৰীক্ষাৰ আগতেই এই প্ৰেক্টিকেলৰ প্ৰজেক্টটো কৰি ছাবমিট কৰিব লাগে, আমি সকলোৱে এইটো খুব ভালকৈ কৰি যদি ছাবমিট কৰোঁ তেতিয়াহ'লে আমি এই প্ৰজেক্টটোত 10ৰ ভিতৰত 10েই পাম আৰু তেতিয়া আমাৰ প্ৰেক্টিকেলৰ 30ৰ ভিতৰত 30 পাবলৈ একেবাৰে সহজ হৈ পৰে। তোমালোকক এই প্ৰজেক্টটো দেখুৱাবলৈ লৈছোঁ আৰু এই প্ৰজেক্টটো হৈছে 2019-20 বৰ্ষৰ এজন ছাত্ৰই খুব ধুনীয়াকৈ লিখা এটা প্ৰজেক্ট আৰু এই প্ৰজেক্টটো আমাৰ বিদ্যালয়ৰ এজন ছাত্ৰৰ প্ৰজেক্ট আৰু এই প্ৰজেক্টটো মই তোমালোকক এটা এটাকৈ সম্পূৰ্ণভাৱে দেখুৱাবলৈ লৈছোঁ। কি কি লিখা আছে সকলোবিলাক ক'ম। প্ৰজেক্টটোৰ আগতেই মই কৈ ল'ব ওলাইছোঁ, আমি 2019-20 বৰ্ষত আমাৰ বিদ্যালয়ৰ সকলোবিলাক ছাত্ৰ ছাত্ৰীক শ্ৰী শ্ৰী সূৰ্য পাহাৰলৈ লৈ গৈছিলোঁ। তোমালোকে নিশ্চয় জানা শ্ৰী শ্ৰী সূৰ্য পাহাৰ গোৱালপাৰা জিলাত আছে আৰু শ্ৰী সূৰ্য পাহাৰত আমি কি দেখিছিলোঁ আৰু এই পাহাৰ কিহৰ কাৰণে বিখ্যাত, এই সকলোবিলাক সামৰি আমি তেওঁলোকক শ্ৰী শ্ৰী সূৰ্য পাহাৰৰ এক ভৌগোলিক ক্ষেত্ৰ অধ্যয়নৰ এটা প্ৰকল্প প্ৰস্তুত কৰিবলৈ কৈছিলোঁ আৰু তেওঁলোকে এনেদৰে এই প্ৰকল্পটো প্ৰস্তুত কৰিছে। তোমালোকৰ ঠাইসমূহ বেলেগ হ'লেও ইয়াৰে যিটো ফৰ্মুলা থাকে বা যিখন সূচীপত্ৰ থাকে এই সূচীপত্ৰখন সকলোৰে বাবে একে নিচিনাই হ'ব। হয়তো সেই ঠাইখনত বিচাৰি পোৱা বস্তুবিলাক বেলেগ হ'ব পাৰে কিন্তু লিখাৰ পদ্ধতিটো সকলোৰে বাবে একেই হ'ব। সেইকাৰণে মই এই প্ৰজেক্টটো তোমালোকক লাইন বাই লাইন দেখুৱাবলৈ লৈছোঁ। তোমালোকে ভিডিঅ'টো শেষলৈকে চাই যাবা, তেতিয়া তোমালোকে নিজাকৈ প্ৰজেক্ট লিখিবলৈ পৰা হৈ যাবা। এতিয়া মই প্ৰজেক্টটো প্ৰথমৰ পৰা শেষলৈকে তোমালোকক দেখুৱাবলৈ লৈছোঁ। এইটো হৈছে কভাৰ পেজ, যিটো বেটুপাত বুলি কোৱা হয়। এই কভাৰ পেজটো এনেকৈ বা তোমালোকে বিভিন্ন ধৰণে ৰং পেঞ্চিল ব্যৱহাৰ কৰি ধুনীয়া আখৰেৰেও লিখিব পাৰা। ইয়াত কি লিখা আছে, শ্ৰী শ্ৰী সূৰ্য পাহাৰ এক ভৌগোলিক ক্ষেত্ৰ অধ্যয়ন, এইটো হৈছে প্ৰজেক্টটোৰ নাম। একেদৰে তোমালোকেও তোমালোকৰ নিজৰ নিজৰ প্ৰজেক্টটোৰ নাম লিখিবা। 2019-20 বৰ্ষৰ উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ব্যৱহাৰিক ভূগোলৰ পাঠ্যসূচী অনুসৰি প্ৰস্তুত কৰা হৈছে। ভূগোলৰ পাঠ্যসূচীত যিহেতু দিয়া আছে এই প্ৰজেক্টটো বনাবলৈ, সেইকাৰণে সেই লাইনটো লিখি দিয়া হৈছে। আৰু এইটো প্ৰস্তুত কৰিছে অৰ্জুন ৰাজবংশী নামৰ ছাত্ৰজনে, তেওঁ দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰ আৰু ৰোল লং এইবিলাক দিয়া আছে চন 2019-20। তাৰপিছত দ্বিতীয় যিটো পেজ থাকিব, মানে বেটুপাত বা কভাৰ পেজৰ পিছতে এনেকুৱা এখন চাৰ্টিফিকেট থাকিব আৰু এই চাৰ্টিফিকেটখন তোমালোকক স্কুলৰ টিচাৰে প্ৰভাইড কৰিব আৰু টিচাৰে তলত চিল ছিগনেচাৰ এইবোৰ দি দিব। আৰু কিছুমান স্কুল বা কলেজত এনেকুৱা ধৰণৰ চাৰ্টিফিকেট দিয়া নহয়, তাতে ফৰৱাৰ্ড বুলি লিখি তলত চিল ছিগনেচাৰ কৰি দি দিয়ে। তাৰপাছত এইখিনিৰ পৰা তোমালোকৰ কাম আহিব, এইটো হৈছে থাৰ্ড পেজ। থাৰ্ড পেজটো এনেকুৱা হ'ব, মই গোটেই ফুল পেজটো দেখাইছোঁ, ফুল পেজটো এনেকুৱা ধৰণৰ হ'ব। তলত তোমালোকৰ নাম থাকিব আৰু কৃতজ্ঞতা স্বীকাৰ। এই প্ৰজেক্টটো প্ৰস্তুত কৰোঁতেতো বহুতৰ সহায় লোৱা হৈছে, তালৈ যাওঁতে বা ঠাইখনৰ তথ্য সংগ্ৰহ কৰোঁতে বিভিন্নজনৰ সহায় লোৱা হৈছে, তেওঁলোকক কৃতজ্ঞতা জনাব লাগে, সেইকাৰণে এইটো কৃতজ্ঞতা স্বীকাৰ লিখা হৈছে। ইয়াতে কি দিয়া আছে চোৱা, ক্ষেত্ৰ অধ্যয়ন হৈছে ব্যৱহাৰিক ভূগোলৰ অতি গুৰুত্বপূৰ্ণ দিশ। অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদে এনে এটি বিষয়ত অধ্যয়নৰ সুবিধা কৰি দিয়াৰ বাবে প্ৰথমে ধন্যবাদ জনালোঁ। যদি ভূগোল বিষয়ত এই বিষয়টো নাথাকিলেহেঁতেন প্ৰজেক্ট লিখাটো, তেতিয়া তোমালোকে এইটো কৰিব নোৱাৰিলাহেঁতেন, সেইকাৰণে তেওঁলোকক ধন্যবাদ জনাইছে। আমাৰ ক্ষেত্ৰ অধ্যয়নৰ ঠাই গোৱালপাৰা চহৰৰ শ্ৰী শ্ৰী সূৰ্য পাহাৰ নিৰ্বাচন কৰাৰ বাবে আৰু সকলো ধৰণৰ সা সুবিধা কৰি দিয়াৰ বাবে ৰাজধৰ বৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষা ইভাদেৱী ডাঙৰীয়ালৈ ধন্যবাদ জনাইছোঁ। বিদ্যালয়ৰ অধ্যক্ষালৈ প্ৰথমতে তেওঁলোকে কৃতজ্ঞতা জনাইছে। আমাৰ ক্ষেত্ৰ অধ্যয়নৰ ভ্ৰমণৰ দিহা অৰ্থাৎ 26/11/2019 সকলো ধৰণৰ সা সুবিধা, দিহা পৰামৰ্শ আদিৰ বাবে বিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ বিষয় শিক্ষক শৰৎচন্দ্ৰ মেধি আৰু ভূগোল বিভাগৰ বিষয় শিক্ষক দিগন্ত কুমাৰ বৰা আৰু লগতে বিক্ৰমজিৎ ব্ৰহ্মচাৰ, প্ৰতিভা কোঁৱৰ আৰু চুমি দেৱী বাইদেউলৈ কৃতজ্ঞতা জনালোঁ। এইবোৰ হৈছে আমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ নাম, তেওঁলোকক এই ছাত্ৰজনে কৃতজ্ঞতা জনাইছে।
সদৌ শেষত ক্ষেত্ৰ অধ্যয়নৰ সমূহ কাম কাজত সহায় সহযোগিতা আগবঢ়োৱা সকলো বন্ধু বান্ধৱীলৈকো কৃতজ্ঞতা জনাইছে অৰ্জুন ৰাজবংশীয়ে। তোমালোকেও তেনেকৈ এনেধৰণে কৃতজ্ঞতা জনাব লাগিব। তাৰপাছত আহিলে ইয়াৰ পাছৰটো পেজ, সেইটো হৈছে সূচীপত্ৰ। তোমালোকক ফুল পেজটো দেখাইছোঁ, চোৱা এনেকৈ বাউণ্ডেৰী দিছে। তোমালোকেও বিভিন্ন ৰং পেঞ্চিল বা ছবি আঁকি এনেকৈ বাউণ্ডেৰী দিবা, তেতিয়া দেখিবলৈ ধুনীয়া হয়। আৰু প্ৰজেক্টবোৰ যিমানেই চাফ চিকুণ হ'ব, দেখিবলৈ ধুনীয়া হ'ব, সিমানেই এক্সটাৰ্নেল ছাৰৰ চকুত লগা হ'ব আৰু তেতিয়া নম্বৰ দিবলৈ তোমালোকক ভাল পাব। সূচীপত্ৰত এনেদৰে দিয়া হৈছে: 1 আৰম্ভণি আৰু ক্ষেত্ৰ অধ্যয়নৰ বিষয়বস্তু, 2 লক্ষ্য আৰু উদ্দেশ্য, 3 তথ্য সংগ্ৰহ পদ্ধতি, 4 সীমাবদ্ধতা, 5 নিৰ্বাচিত অঞ্চলটোৰ ভৌগোলিক বিৱৰণ, তাত আছে অৱস্থিতি, ভূপ্ৰকৃতি, জলবায়ু, মাটি আৰু উদ্ভিদ, আৰ্থ সামাজিক বিৱৰণ ইত্যাদি, ঐতিহাসিক বিৱৰণ ইত্যাদি, পৰ্যটন উদ্যোগত অঞ্চলটোৰ গুৰুত্ব, সমস্যাসমূহ সামৰণি আৰু ক্ষেত্ৰ অধ্যয়নৰ কিছু আলোকচিত্ৰ। এতিয়া মই থুৰতে এই কথাখিনি কৈ দিছোঁ, শুনা। প্ৰথম দিয়া আছে আৰম্ভণি আৰু ক্ষেত্ৰ অধ্যয়নৰ বিষয়বস্তু। ক্ষেত্ৰ অধ্যয়নৰ বিষয়বস্তুটো কি আৰু আমি তাত কি লিখিম, সেই কথাখিনি এইটো কথাত দিয়া হ'ব। দ্বিতীয়টো চেপ্টাৰ, লক্ষ্য আৰু উদ্দেশ্য, কি কাৰণত আমি এই প্ৰজেক্টটো কৰিবলৈ লৈছোঁ আৰু তাৰ উদ্দেশ্য কি, এই কথাখিনি লিখিব লাগিব। 3, তথ্য সংগ্ৰহ পদ্ধতি, আমি যে শ্ৰী শ্ৰী সূৰ্য পাহাৰৰ বিষয়ে লিখিম, সেই তথ্যবোৰ আমি কেনেকৈ লাভ কৰিলোঁ, সেই পদ্ধতিবোৰ লিখিব লাগিব। সীমাবদ্ধতা, আমিতো শ্ৰী সূৰ্য পাহাৰৰ বিষয়ে সকলো কথা লিখিব নোৱাৰোঁ, কাৰণ আমাৰ সময়ৰ কথা আছে, আমাৰ কিছুমান সীমাবদ্ধতা আছে, সেইকাৰণে আমি কি সীমাবদ্ধতা আছে সেইসমূহো লিখিব লাগিব। 5, নিৰ্বাচিত অঞ্চলটোৰ ভৌগোলিক বিৱৰণ, যিটো অঞ্চলৰ বিষয়ে তোমালোকে প্ৰজেক্টটো লিখিবলৈ লৈছা, সেই অঞ্চলটো ক'ত অৱস্থিত, ভূপ্ৰকৃতি কেনেকুৱা, পাহাৰ পৰ্বত নে সমভূমি অঞ্চল, সেইবিলাক লিখিব লাগিব। জলবায়ু কেনেকুৱা, মাটি আৰু উদ্ভিদ কেনেকুৱা, লগতে আৰ্থ সামাজিক বিৱৰণ, যে তেওঁলোকৰ লোকসকল কেনেকুৱা ধৰণৰ কাম কাজৰ লগত জড়িত, ঐতিহাসিক কিবা ক্ষেত্ৰ আছে নেকি, ঐতিহাসিক বিৱৰণ, সেইবিলাক লিখিব লাগিব। তাৰপিছত আহিলে পৰ্যটন উদ্যোগত অঞ্চলটোৰ গুৰুত্ব, পৰ্যটন বিভাগক বা পৰ্যটন উদ্যোগক সেই অঞ্চলটোৱে বিশেষভাৱে অৰিহণা যোগাইছে নেকি, সেই কথাবোৰ লিখিব লাগিব। লগতে সেই অঞ্চলটোৰ কিবা সমস্যা আছে নেকি, আৰু গোটেই প্ৰজেক্টটো কেনেকৈ আমি সামৰণি মাৰিম সেই বিষয়ে লিখিব লাগিব। আৰু প্ৰজেক্টটো কৰিবলৈ যাওঁতে আমিতো আজিকালি ফটো উঠোৱেই, সেই ফটো কিছুমান দিব লাগিব। তেতিয়া তোমালোকে যে প্ৰজেক্টটো সেই ঠাইলৈ গৈ কৰিছা, সেইসমূহৰ এটা প্ৰুফ বা এটা দেখিবলৈও ধুনীয়া সেইখিনি হৈ যায়। এতিয়া চোৱা, আমি লাইন বাই লাইন তোমালোকক প্ৰজেক্টটোৰ বিষয়ে কৈ যাম। 1, আৰম্ভণি আৰু ক্ষেত্ৰ অধ্যয়নৰ বিষয়বস্তু। উচ্চতৰ মাধ্যমিক শাখাৰ 2 ভূগোলৰ ব্যৱহাৰিক খণ্ডৰ এক বাধ্যতামূলক বিষয় হৈছে ক্ষেত্ৰ অধ্যয়ন। 2019-20 আমি ক্ষেত্ৰ অধ্যয়নৰ বিষয় হিচাপে প্ৰাক আহোম যুগৰ অসংখ্য শৈল ভাস্কৰ্যৰে ভৰা অসমৰ গোৱালপাৰা জিলাৰ অন্তৰ্গত শ্ৰী শ্ৰী সূৰ্য পাহাৰৰ ভৌগোলিক দিশৰ এক ক্ষেত্ৰভিত্তিক অধ্যয়ন বিষয়টো বাছি ললোঁ। আমি এদিনীয়া ভ্ৰমণসূচীৰে বিষয়টোৰ অধ্যয়ন কৰিবলৈ চেষ্টা কৰিছোঁ। 2, লক্ষ্য আৰু উদ্দেশ্য। ক্ষেত্ৰ অধ্যয়নৰ মূল লক্ষ্য আৰু উদ্দেশ্যসমূহ এনেধৰণৰ, ইয়াত পইণ্ট ৱাইজ তেওঁ লিখিছে: ক, অঞ্চলটোৱে ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলৰ প্ৰভাৱ পেলাব পৰা দিশসমূহৰ বিষয়েও অধ্যয়ন কৰিবলৈ চেষ্টা কৰিছোঁ। খ, আমি অঞ্চলটোৰ ভৌগোলিক, আৰ্থ সামাজিক, পৌৰাণিক আদি দিশসমূহৰ বিষয়ে অধ্যয়ন কৰিছোঁ। গ, শ্ৰী শ্ৰী সূৰ্য পাহাৰ অসম পৰ্যটন উদ্যোগত কিদৰে অৰিহণা যোগাই আহিছে, এই সম্পৰ্কেও যথাযথ আলোচনা কৰিবলৈ চেষ্টা কৰা হৈছে। খ, ইয়াৰ উপৰিও অঞ্চলটোৰ পাৰিপাৰ্শ্বিক দিশ সম্পৰ্কেও আলোচনা কৰিবলৈ লোৱা হৈছে। এইবোৰ যে চিল চহী মাৰা আছে, এইবিলাক বিদ্যালয়ত ছাবমিট কৰাৰ পিছত সেই বিদ্যালয় বা মহাবিদ্যালয়ে এনেধৰণে চিল মাৰি দিয়ে বহীখনত। 3, তথ্য সংগ্ৰহ পদ্ধতি, আমি যে শ্ৰী সূৰ্য পাহাৰৰ বিষয়ে ইয়াত লিখিম, সেই তথ্যবোৰ ক'ৰ পৰা লৈছোঁ, সেইবিলাক কথাও ইয়াত উল্লেখ কৰিব লাগিব। ক, তথ্য সংগ্ৰহ পদ্ধতি বুলিলে আমি পোনে পোনে গৈ দেখা দিশসমূহৰ পৰাই প্ৰাথমিক তথ্য আহৰণ কৰিছোঁ। আমিতো তালৈ গৈছোঁ, গৈ পেলাই তাত কি দেখিছোঁ, পাহাৰ দেখিছোঁ নে নদী দেখিছোঁ, সেইবিলাক কথা আমি প্ৰাথমিক তথ্য বুলি ধৰি লৈছোঁ। খ, আমাৰ ক্ষেত্ৰ অধ্যয়নৰ নিৰ্দিষ্ট দিনটোত আমি লগ পোৱা স্থানীয় ব্যক্তি আৰু পৰ্যটকৰ পৰা মৌখিকভাৱে কিছু তথ্য আহৰণ কৰিছোঁ। আমি যিদিনা তালৈ গৈছোঁ বা ছাত্ৰ ছাত্ৰীসকলক আমি যিদিনা সেই ঠাইলৈ লৈ গৈছোঁ, তাত বহুতো মানুহ গোট খাইছিলে, বিভিন্ন ঠাইৰ পৰা পৰ্যটকসকল আহিছিলে, পিকনিক খাবলৈ মানুহ আহিছিলে, সেই বা তাৰে যিবিলাক স্থানীয় ব্যক্তি, সেইসকলক আমাৰ ছাত্ৰ ছাত্ৰীসকলে লগ কৰি কিছুমান কথা সুধিছিলে আৰু তেতিয়া আমি কিছুমান তথ্য তেওঁলোকৰ পৰাও লাভ কৰিছিলোঁ।
গ নম্বৰ, শ্ৰী শ্ৰী সূৰ্য পাহাৰৰ মূল প্ৰৱেশদ্বাৰৰ কাষতে থকা সংগ্ৰহালয়ৰ চিত্ৰ আৰু তথ্যও আহৰণ কৰিছোঁ। এটা সংগ্ৰহালয় আছে, তাতে বহুতো তথ্য তেওঁলোকে সাঁচি ৰাখিছে আৰু কিছুমান ছবিও ৰাখিছে, সেইবিলাকো আমাৰ ছাত্ৰ ছাত্ৰীসকলে চাইছিলে। ঘ, ইয়াৰ উপৰিও শ্ৰী শ্ৰী সূৰ্য পাহাৰ সম্পৰ্কে বিভিন্ন ব্যক্তিয়ে লেখা কাকত আলোচনীৰ পৰাও তথ্য সংগ্ৰহ কৰিছোঁ। সেই অঞ্চলটোৰ বিষয়ে বা তোমালোকে যিটো অঞ্চলৰ বিষয়ে প্ৰজেক্ট লিখিবা তাৰ সম্পৰ্কেতো বিভিন্নজনে লিখা লিখিছে, কাকত আলোচনীত লিখিছে, স্মৃতিগ্ৰন্থত লিখিছে বা সেই গাঁওখনৰ কিছুমান কাগজ পত্ৰত লিখিছে, তেতিয়া সেই তথ্যবোৰো সংগ্ৰহ কৰা হৈছে। এতিয়া আহিলে সীমাবদ্ধতা। আমাৰ মনৰ উৎসুকতা থকা স্বত্তেও সময়ৰ অভাৱ, পাঠ্যসূচীৰ সীমাবদ্ধতা আদিৰ প্ৰতি লক্ষ্য ৰাখি অন্যান্য বহুতো দিশ অধ্যয়ন নকৰি কেৱল ভৌগোলিক দৃষ্টিভংগীৰেহে বিষয়টো অধ্যয়ন কৰিবলৈ চেষ্টা কৰিছোঁ। এতিয়া আমাৰ হয়তো কিছুমান ছাত্ৰ ছাত্ৰী বহুত লিখিবলৈ মন যাব সেই ঠাইখনৰ বিষয়ে, কিন্তু আমাৰ কিছুমান সীমাবদ্ধতা থাকিব, কাৰণ বিভিন্ন বিষয় পঢ়িব লাগিব, তাৰ মাজতে প্ৰেক্টিকেল কৰিব লাগিব, প্ৰেক্টিকেলৰ মাজতে আকৌ এই প্ৰজেক্টটো কৰিব লাগিব, থিয়ৰি পঢ়িব লাগিব, গতিকে ইমানবিলাক সময়ৰ মাজত এইকণ সময় উলিয়াবলৈ আমি গতিকে মূল কথাখিনিহে আমি নিৰ্বাচন কৰি ল'ব লাগিব, সেইসমূহ হৈছে সীমাবদ্ধতা। 5 নং, নিৰ্বাচিত অঞ্চলটোৰ ভৌগোলিক বিৱৰণ। এই শ্ৰী সূৰ্য পাহাৰৰ কেনেধৰণৰ ভৌগোলিক বিৱৰণ আছে চোৱা। গুৱাহাটীৰ উত্তৰ পশ্চিম দিশত আমাৰ বিদ্যালয়ৰ পৰা প্ৰায় 132 কিলোমিটাৰ দূৰত গোৱালপাৰা জিলাত শ্ৰী শ্ৰী সূৰ্য পাহাৰ অৱস্থিত। প্ৰাক আহোম যুগৰ অসংখ্য শৈল ভাস্কৰ্যৰে ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী সূৰ্য পাহাৰ গোৱালপাৰা জিলাৰ পৰা প্ৰায় 14 কিলোমিটাৰ দক্ষিণ পূবে অৱস্থিত। এই পাহাৰখনতে 7টা চূড়া আছে আৰু তাৰ বাবে ইয়াক হাতালি পৰ্বত নামেৰেও জনা যায়। পাহাৰখনৰ গাত অসংখ্য শিলত কটা দেৱ দেৱতাৰ মূৰ্তি, শিৱলিংগ, বৌদ্ধ স্তূপ আৰু পুখুৰী আছে। অসমৰ একমাত্ৰ এইখন পাহাৰ য'ত হিন্দু, বৌদ্ধ আৰু জৈন ধৰ্মৰ শৈল ভাস্কৰ্য একেলগে পোৱা যায়। শ্ৰী সূৰ্য পাহাৰৰ পূবফালে নামনিত এটা আয়তক্ষেত্ৰাকাৰ পুখুৰী আছে আৰু এই পুখুৰীৰ দক্ষিণপাৰে চক্ৰাকৃতি মূৰ্তি খোদিত এডোখৰ শিল আছে। এই শিলডোখৰক মানুহে সূৰ্য দেৱতা প্ৰতীক বুলি বিশ্বাস কৰাৰ বাবেই পাহাৰখনৰ নাম শ্ৰী সূৰ্য পাহাৰ হ'ল বুলি কথিত আছে। এতিয়া পাহাৰখন আমি চাবলৈ গৈছোঁ, গতিকে পাহাৰখনৰ নামটোৰ লগত পৌৰাণিক কথাখিনি আমি ইয়াত উল্লেখ কৰিছোঁ। একেদৰে তোমালোকে যদি তোমালোকৰ গাঁওখনৰ ওপৰত প্ৰজেক্ট কৰা, তেতিয়া তোমালোকৰ গাঁওখনৰ নাম কিয় হ'ল, কেনেকৈ হ'ল, সেই কথাবোৰ উল্লেখ কৰিব লাগিব। প্ৰচলিত আন এক বিশ্বাস মতে ব্যাসদেৱে হেনো এই পাহাৰতে অন্য এখন কাশী স্থাপনৰ ইচ্ছাৰে 1 লাখতকৈ এটা কম শিৱলিংগ তৈয়াৰ কৰিছিল। এইবাবেই এই পাহাৰক কোনোৱে কোনোৱে ব্যাস কাশী বুলি কয়। শ্ৰী সূৰ্য পাহাৰত আৱিষ্কৃত মূৰ্তিসমূহৰ ভিতৰত দ্বাদশ ভূজা নামৰ মূৰ্তিটো ডাঙৰ আৰু চকুত লগা। এই মূৰ্তিটোৰ সন্মুখত থকা দোলনি শিলত ডাঙৰ মূৰ্তি থকাৰ কাৰণে কেইটামান শিলত কটা গুহা আৰু তাৰ ভিতৰত শিৱলিংগ আছে। ইয়াৰ ডাঙৰ মূৰ্তিবোৰৰ ভিতৰত বিষ্ণু আৰু শিৱৰ মূৰ্তিও পোৱা যায়। এই মূৰ্তিবোৰৰ প্ৰায় 8ম শতিকাতে নিৰ্মিত বুলি ঠাৱৰ কৰা হয়। এই মূৰ্তিবোৰৰ কিছু দূৰত এটা শিলৰ গুহাৰ ভিতৰত 2জন জৈন তীৰ্থংকৰৰ মূৰ্তি খোদিত আছে। প্ৰতি বছৰে মাঘী পূৰ্ণিমাত শ্ৰী সূৰ্য পাহাৰত পূজা অনুষ্ঠিত হয় আৰু সেই উপলক্ষে ডাঙৰকৈ মেলা আদিও বহে। 6 নং পইণ্টটো চোৱা, পৰ্যটন উদ্যোগত অঞ্চলটোৰ গুৰুত্ব। এই অঞ্চলটো চাবলৈ বহু ঠাইৰ পৰা মানুহ আহে, সেইবিলাক কথা ইয়াত লিখা হৈছে। অসমৰ উৎকৃষ্ট পৰ্যটনস্থলীৰ থল আছে। অসমত থকা ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্যসমূহৰ বাহিৰেও যথেষ্ট সংখ্যক বনাঞ্চল পোৱা যায়। তেনেধৰণৰ এক উৎকৃষ্ট অঞ্চল হৈছে গোৱালপাৰা জিলাৰ শ্ৰী শ্ৰী সূৰ্য পাহাৰ। অসমৰ অন্যান্য মঠ মন্দিৰৰ দৰে এই শ্ৰী সূৰ্য পাহাৰলৈ অসংখ্য লোকৰ আগমন হয়। গোৱালপাৰা জিলাৰ পৰ্যটন বুলিলে শ্ৰী শ্ৰী সূৰ্য পাহাৰ অন্যতম। 7 নং, সমস্যাসমূহ। ক্ষেত্ৰ অধ্যয়ন অঞ্চলটো মনোমোহা যদিও যাতায়াতৰ ক্ষেত্ৰত পিছপৰা। অঞ্চলটোলৈ যাব পৰা একমাত্ৰ পথটোত থকা দলংকেইখনো অতি দুৰ্বল। এতিয়া সমস্যা আমি এইখিনিয়ে লিখিছোঁ, আমি যেতিয়া তালৈ গৈছিলোঁ আমি এখন ডাঙৰ বাছত গৈছিলোঁ আৰু বাছখন পাৰ কৰিবলৈ এখন সৰু দলং আছিলে আৰু দলংখন বাছখন যেনে তেনেহে পাৰ হৈছিল। আমি সকলোবিলাক ছাত্ৰ ছাত্ৰী শিক্ষক সেইখিনিতে নামি দিব লগা হৈছিল। এতিয়া কিজানি সেইখন চাগে নতুন পকা দলং হৈছে। 8, সামৰণি। ক্ষেত্ৰ অধ্যয়নটোৰ জৰিয়তে আমি শ্ৰী শ্ৰী সূৰ্য পাহাৰৰ সম্পৰ্কে বহুতো নজনা কথা জানিবলৈ পালোঁ। ইয়াৰ উপৰিও কোনো এটা অঞ্চলৰ ভৌগোলিক দিশ সম্পৰ্কে কেনেদৰে অধ্যয়ন কৰিব লাগে কিছু কথা শিকিলোঁ। আমাৰ সীমিত জ্ঞানৰ দ্বাৰা অধ্যয়ন কৰোঁতে হৈ যোৱা ভুলবোৰ মাৰ্জনা বিচাৰি ক্ষেত্ৰ অধ্যয়নৰ বিষয়বস্তুৰ সামৰণি মাৰিলোঁ।
এতিয়া শেষত কিছুমান আলোকচিত্ৰ দিয়া আছে। আলোকচিত্ৰ বা ফটোবোৰ দিলে প্ৰজেক্টটো ভাল হয় আৰু সেই ঠাইখনলৈ যে যোৱা হৈছে সেই কথাটো এক্সটাৰ্নেলে বুজিব পাৰে। ক্ষেত্ৰ অধ্যয়নৰ কিছু আলোকচিত্ৰ বুলি এনেধৰণে ৰঙীন আলোকচিত্ৰ কিছুমান এনেকৈ ইয়াত প্ৰিণ্ট কৰি দিয়া হৈছে। এইটো হৈছে শ্ৰী শ্ৰী সূৰ্য পাহাৰৰ মূল প্ৰৱেশদ্বাৰ। বৰ ধুনীয়া লাগিছে নহয়নে? সেই বাছখনতে আমি সকলোবিলাক গৈছিলোঁ। এইটো হৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ গ্ৰুপ ফটো। 2019-20 ৰাষ্ট্ৰীয় বৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বিতীয় বাৰ্ষিক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী শ্ৰী শ্ৰী সূৰ্য পাহাৰ ভ্ৰমণকাৰী দল। মোক দেখিছানে ইয়াত মই কি ৰঙৰ চোলা পিন্ধি আছোঁ? কমেণ্ট কৰি জনাবাচোন। তাৰপিছত ইয়াত চোৱা, এইখিনি হৈছে শিলত কটা দেৱ দেৱতাৰ মূৰ্তি। এইবিলাক মূৰ্তিৰ ফটোবিলাক দিয়া হৈছে। এইবিলাক আমি সকলো তাত দেখিবলৈ পাইছিলোঁ। শিলত কটা গুহা, শ্ৰী শ্ৰী সূৰ্য পাহাৰৰ মনোমোহা দৃশ্য, এনেকুৱা আমি এইবিলাক তাত যাওঁতে দেখিবলৈ পাইছিলোঁ। এইখিনিও দেখিবলৈ পাইছিলোঁ, মন্দিৰ আৰু এই তিনিটা খুব ধুনীয়াকৈ আমি দেখিবলৈ পাইছিলোঁ। ইয়াত আমি একেবাৰে ওচৰৰ পৰা গৈ এইখিনি এই শিৱলিংগকেইটা দেখাৰ সুযোগ লাভ কৰিছিলোঁ। তোমালোকে নিশ্চয় এই প্ৰজেক্টটোৰ জৰিয়তে তোমালোকে নিজে কেনেকৈ এটা প্ৰজেক্ট লিখিব লাগে সেই সম্পৰ্কে জানিব পাৰিলা। তোমালোকৰ প্ৰজেক্টৰ বিষয় যিয়েই নহওক, তোমালোকে এই ধৰণে নিজৰ নিজৰ প্ৰজেক্টটো লিখিবলৈ চেষ্টা কৰিবা। আশা কৰিছোঁ ভিডিঅ'টোৰ যোগেদি ভূগোল আৰু স্বদেশ অধ্যয়ন বিষয়ৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰজেক্ট কেনেকৈ লিখে এটা ভাল ধাৰণা লাভ কৰিবলৈ সক্ষম হ'লা। ভিডিঅ'টো লাইক কৰিবা, লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে আমাৰ চেনেল DDR নতুনকৈ চাই আছা, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।